নমস্কাৰ বন্ধুসকল ইয়াংষ্টাৰ পোল্ট্ৰি লাভ সকলকে স্বাগতম ব্ৰইলাৰ ফাৰ্মত যেতিয়া লুজ ড্ৰপ হয় ভিটামিন ডিলত লুজ ড্ৰপটো নহ'বৰ কাৰণে আপোনালোকে কি মেডিচিন ইউজ কৰিব সেইটো আজি আপোনালোকক ক'ম আৰু এতিয়া মই নৰ্থ চালমৰা আহি আছোঁ নৰ্থ চালমৰাত নিপল লিংকাৰ ছেট এটা ছাপ্লাই দিছোঁ ছাবস্ক্ৰাইবাৰ বন্ধু এজনক ইনষ্টলেশ্যন কৰিবৰ কাৰণে আহি আছোঁ বঙাইগাঁও পাইছোঁ আপোনালোকে দেখা পাইছে বঙাইগাঁও প্লেটফৰ্মত এতিয়া নামিম নমাৰ পিছত নৰ্থ চালমৰা যামগৈ আৰু ছাবস্ক্ৰাইবাৰ বন্ধুজনে আগুৱাই পেলাই মোক নিবহি আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো স্কিপিং কৰি লাষ্ট শেষলৈকে চাব ৰাতি প্ৰায় 12:15 মই ট্ৰেইনত উঠিছিলোঁ আৰু দিনৰ 12 বজাত মই এতিয়া পাইছোঁহি বঙাইগাঁও আপোনালোকে দেখা পাইছে আৰু বঙাইগাঁৱত এতিয়া যোনবিলাক ট্ৰেইন চলে আপোনালোকে দেখা পাইছে চব ইলেক্ট্ৰিক ট্ৰেইন হয় গুৱাহাটীৰ পৰা চব ইলেক্ট্ৰিক ট্ৰেইন আপোনাৰ ইঞ্জিন লাগি যায় আৰু আমাৰ ডিব্ৰুগড় ছাইডে যাবলগীয়া হ'লে বা তিনিচুকীয়া ছাইডে যাবলগীয়া হ'লে সেইবিলাক চব ডিজেল ইঞ্জিনত চলে কাৰেণ্ট বঙাইগাঁও প্লেটফৰ্মত নাই বোলে এতিয়া নৰ্থ চামৰা যাবগৈ লাগিব নৰ্থ চামৰা যাবৰ কাৰণে এতিয়া টমটমত গৈ আছোঁ আপোনালোকে দেখা পাইছে তাৰ মাছতে বন্ধুজনৰ ঘৰ পামগৈ বন্ধুজনৰ ফাৰ্মখন কিমান দীঘল কেনেকৈ বনাইছে কি কথা সকলোবোৰ দেখাম কিমান কাৰণ কথা আহিছে ইয়াত গৈ আছোঁ কোন ছাইডৰ অভিজ্ঞতা আপোনালোকক দেখাইছোঁ টমটম বেয়া পিক আপ দিছে আপোনালোকে দেখা পাইছে STC বাছ ষ্টেণ্ড গৈ আছোঁ বৰপেটা টাউন আপোনালোকে দেখা পাইছে এতিয়া মই গোৱালপাৰা গাড়ীত উঠিছোঁ নৰ্থ চালমাৰাত নামিম এখন গাড়ীতে যামগৈ বাছ ষ্টেণ্ড হয় বৰপেটা বঙাইগাঁও চিভিল হস্পিটেল পাইছোঁ আপোনালোকে দেখা পাইছে চালমৰা পালোহি আপোনালোকে দেখা পাইছে তাৰিখ হ'ল 5 ফেব্ৰুৱাৰী 2023 আপোনাৰ ৰবিবাৰ চিলাৰাই দিৱস হৈ গৈছে প্ৰতিমূৰ্তি আপোনালোকে দেখা পাইছে চিলাৰাই প্ৰতিমূৰ্তি আছে বন্ধুজন এতিয়া আহিব বন্ধুজনে এতিয়া মোলৈ ফোন কৰিছে তেখেতে মোক ইয়াৰপৰা পিক আপ কৰিব তেখেতে বাইক লৈ পেলাই আহিব মই এতিয়া তিনিআলিতে বাছৰ পৰা নামি পেলাই ৰৈ দিলোঁ ছাবস্ক্ৰাইবাৰ বন্ধু তেখেতৰ নামটো কৈ দিছোঁ আখাৰ হুছেইন তেখেত আহি পালেহি আপোনালোকে দেখা পাইছে আগত গৈ আছে তেখেত এটা হোটেললৈ মোক লগ ধৰিছে চাহ অকণ খাই যায় যাওঁতে মই এডোখৰ ৰৈছোঁ বন্ধুৱে এতিয়া বাইকখন লৈ আনিব বাইকতে যাম ঘৰলৈ চাহ তাহ খালোঁ হোটেলত আপোনালোকে দেখা পাইছে আৰু এতিয়া আমি যামগৈ এইটো ছাইডে ইয়াৰ পৰা 2 কিলোমিটাৰ হয় তোমাৰ ঘৰ ন 2-2.5 কিলোমিটাৰ ভিতৰতে হয় বেছি দূৰ নহয় ৰাস্তা 2 লাইন আপোনালোকে দেখা পাইছে নেশ্যনেল হাইৱে এইফালে ডাইৰেক্ট বিহাৰ ওলাবগৈ পাৰি নহয় জানো একদম ডাইৰেক্ট একদম বিহাৰ যাবগৈ পাৰি এইটো অলপ আপ আছে আপত উঠিব লাগিব আপোনালোকে দেখা পাইছে অলপ আগলৈ এখন অভাৰব্ৰিজ আছে 31 নেশ্যনেল হাইৱে হয় এইটো এই পাহাৰটো কি পাহাৰ বুলি কয় এতিয়া নাককাটি পাহাৰ বুলি কয় নাককাটি পাহাৰ আপোনালোকে দেখা পাইছে এইটো নাককাটি পাহাৰ বুলি এটা আছে পাহাৰটো অলপ এটা ধোঁৱা নিচিনা হৈ আছে আগত একবাৰ মই আহি গৈছোঁ এইবাৰ এটি দুবাৰ হৈছে আৰু এইফালে কাৰেণ্টত চলে আপোনালোকে দেখা পাইছে গুৱাহাটী পাৰ হৈ চব কাৰেণ্টত চলে ট্ৰেইন আপোনালোকে দেখা পাইছে গুৱাহাটীৰ পৰা আমাৰ আপাৰ আছাম ছাইডে আপোনাৰ কাৰেণ্টটো হোৱাগৈ নাই বাকী এইফালে চব আপোনাৰ কাৰেণ্টত চলে বন্ধুজনে ঘৰ আহি পালোহি আপোনালোকে দেখা পাইছে আৰু ফাৰ্মখন আছে পিছফালে ঘৰৰ পিছ ছাইডে এইটো বাৰু আপোনালোকক দেখাম বাৰু কেনেকৈ বনাইছে কি কথা ফাৰ্মখন আপোনালোকক কিমান টকা খৰচা আহিছে সকলোবোৰ ক'ম মই এতিয়া বন্ধু ঘৰ পালোহি আপোনালোকে দেখা পাইছে ৰাস্তাটোৰ কাৰণে তামোল গছবিলাক কাটিব লাগিব গাড়ী আপোনাৰ যেতিয়া দানা পেলাব আহিব পোৱালি পেলাবলৈ আহিব মাল উঠাবলৈ আহিব লিফ্টিং কৰিবলৈ আপোনালোকে দেখা পাইছে বন্ধুজনৰ ফাৰ্মখন আগলৈ আছে বন্ধু আগত গৈ আছে আপোনালোকে দেখা পাইছে কিমান দীঘল আছে কিমান বহল আছে সকলোবোৰ মই সুধিম আৰু এইবোৰ তামোলৰ বাগান তোমালোকৰ নি খুৰাৰ অঁ
তোমাৰ হেতু সাইডে তামোল বাগান লগাই থৈ আছে, তামোল গছ লগাই থৈছে। আৰু ফাৰ্মটো আপোনালোকে দেখা পাইছে আঁতৰৰ পৰা, এইটোৱে ফাৰ্মটো। কিমান দীঘল ৰাখিছা হুছেইন ফাৰ্মটো? 80 ফুট দীঘল আছে। আৰু বহলটো? বহলটো আছে 22 ফুট। বহলটো 22 ফুট আছে। আৰু চেণ্টাৰ হাইটটো কিমান ৰাখিছা? চেণ্টাৰ হাইটটো দাদা 13.5 ফুট আছে। 13.5 ফুট চেণ্টাৰ হাইট। চাইডৰটো? চাৰে সাত ফুট। আপোনালোকে দেখা পাইছে হাইটটো বেছিকৈ দিলে এইটো কাৰণতে ভাল হয়। আপোনালোকক কৈ দিছোঁ এমুনিয়া গেছটো নহয় ফাৰ্মখনত। আৰু বন্ধুজনে চাং বনাই আছে পানী টেংকীৰ কাৰণত। আপোনালোকে দেখা পাইছে ইয়াতে পানী টেংকী ৰখা হ'ব। পানী টেংকী বৰ্তমান এতিয়া বেছি নিদিওঁ, 2টা পানী টেংকীহে দিম। 300 লিটাৰ এটা দিম আৰু 200 লিটাৰ এটা দিম। আৰু তোমাৰ বৰিং ক'ত আছে? ওচৰতে আঁতৰত আছে? অকণমান সেইফালে আছে বৰিংটো, মটৰ এইফালে আছে। একো নাই, আপোনাৰ 100 ফুট 150 ফুট 200 ফুট হ'লেও কোনো প্ৰব্লেম নাই। মটৰটো 1 HP হ'লে ঠেলি দিব পানী। আৰু ইয়াতে নিপল ড্ৰিংকাৰ ছেট মই ছাপ্লাই দিছোঁ বন্ধুজনক। অহাকালিলৰ পৰা ইনষ্টলেশ্যনৰ কাম কৰিম। আৰু তেখেতৰ ইয়াৰ পৰা তামোলৰ বাগান আপোনালোকে দেখা পাইছে, তামোল ৰুই থৈছে এইবিলাক। এইটো কি তামোল লগাইছা? তামোলটো কি জাতৰ তামোল? এইটো লোকেল তামোল লগাইছা ন? কিছুমান কাছাৰীয়া তামোল থাকে নহয় জানো, এইটো লোকেল তামোল ন? এইটো লোকেল তামোল হয়। তামোলো কেইবাকেইটা জাতৰ আছে। এটা কাছাৰীয়া তামোল বুলি কয়, মানে অলপ ৰঙা টাইপৰ নিচিনা হয়। তামোলটো ডাঙৰ ডাঙৰ হয় আৰু থোকাটো ডাঙৰ হয়, মানে চাপৰ পৰাই লাগে কাছাৰীয়া তামোলটো। আৰু এইটো হ'ল লোকেল তামোল, আপোনালোকে দেখা পাইছে। আৰু ফাৰ্মখনৰ অলপ কাম বাকী আছে। ছাইডৰ আপোনাৰ বেৰাটো দিবলৈ আছে এটা ছাইডে, আপোনালোকে দেখা পাইছে ছাইডৰ বেৰাটো দিবলৈ আছে। ফাৰ্মখনৰ ওপৰতো চালিটো কেনেকৈ বনাইছে আপোনালোকক দেখাই দিছে। এইটো কাঁহী খেৰ দিছে। এই খেৰটো আমাৰ ফালে ইকৰা বুলি কয়, ইয়াত কাঁহী খেৰ বুলি কয়। আপোনালোকে দেখা পাইছে কাঁহী খেৰটো ডাবুল দিছে তেখেতে, তাৰ মাজতহে পালটো ভৰাই দিছে। ব্লু কালাৰ শিল্পলিনো দিছে আৰু য়েল্ল' কালাৰ দিছে। ব্লু কালাৰ শিল্পলিনটো দিন নাযায়, ৰ'দ পালে সোনকালে বেয়া হৈ যাব। এবছৰ পিছত এই খুৰখুৰি আহি পেলাই ফাটিবলৈ ধৰিব। আৰু য়েল্ল' কালাৰ শিল্পলিন আছে, য়েল্ল' কালাৰটো বাৰু দিন যাব, সেইটো 5 বছৰ বা 6 বছৰ গুচি যাব। আৰু কাঁহী খেৰটো উৰাই নিব নোৱাৰিব কাৰণত, বা ইকৰাটো আপোনালোকে দেখা পাইছে কামি দিছে। কামি দি লৈ পেলাই দীঘলকৈ এডালডাল কামি দিছে আৰু পথালি কামিটো ঘন ঘনকৈ দিছে, 1.5 ফুটৰ মূৰে মূৰে দিছে। দি পেলাই বান্ধি দিছে, আপোনালোকে দেখা পাইছে। আৰু ভিতৰৰ ছাইডটো মই দেখাই দিছোঁ আপোনালোকক খেৰটো কেনেকৈ দিছে। আপোনালোকে দেখা পাইছে ভিতৰৰ ফালৰ খেৰটো মেলি দিছে। তেতিয়া কি হ'ব, আপোনাৰ গৰম কালি বেছিকৈ গৰমটো নহয়, এই কাঁহী খেৰটো দি দিলে বা ইকৰাটো দি দিলে গৰমটো ৰাখি দিব। বা টকোপাটো ইউজ কৰিব পাৰে, কাৰ্টনো ইউজ কৰিব পাৰে, আপোনালোকে থামকলো ইউজ কৰিব পাৰে টেম্পেচাৰটো কমাবৰ কাৰণত। অকল পাল দি দিলে টেম্পেচাৰটো বেছিকৈ হয়, গৰম হয়, আৰু ঠাণ্ডাটো বেছিকৈ ঠাণ্ডা হৈ যাব। ইয়াত আপোনাৰ ক্লাইমেটটো ভাল হৈ থাকিব, আপোনাৰ টেম্পেচাৰটো ভালদৰে ফাৰ্মখন বনি থাকিব। খেৰ দি পেলাই গোটেই চাইছে, আপোনালোকে দেখা পাইছে সম্পূৰ্ণৰূপে গোটেই ফাৰ্মখন বাঁহৰ, আপোনালোকে দেখা পাইছে সম্পূৰ্ণৰূপে বাঁহৰ বনাইছে। কিন্তু পকা সূতা দিছে, কিমান ফুটৰ মূৰে মূৰে দিছে পকা সূতাটো সেইটো আপোনালোকক কৈ দিছোঁ, 20 ফুটৰ মূৰে মূৰে পকা সূতা দিছে। পকা সূতাটো অলপ সেৰেঙাকৈ দিছে, আপোনালোকক দেখাই দিছোঁ। 80 ফুট দীঘল ফাৰ্মখনত পকা সূতা ইয়াত টোটেল আছে আপোনাৰ 8টা পকা সূতা আছে, আপোনালোকে দেখা পাইছে। আৰু পানী টেংকী চাংখনত আছে 6টা আপোনাৰ, এই মিস্ত্ৰী কাম লাগি আছে পানী টেংকী চাংখনৰ কাৰণত। আৰু ক'ব গ'লে এই গোটেই এখন ফাৰ্ম আপোনালোকে যদি বনাই যদি তেতিয়া কমটি খৰচতে ওলাই যায়। প্ৰায় এই ফাৰ্মখন হাজিৰা চাজিয়া লগাই পেলাই আপোনাৰ ক'ব গ'লে 1 লাখ টকাৰ ভিতৰতে ফাৰ্মখন ওলাই যাব, ভেটিপা ধৰি আপোনাৰ খেৰে চেৰে বাঁহটো যদি নিজৰ হয় আৰু নিজেও যদি কাম কৰে। প্ৰত্যেকটো কাম আপুনি ৱৰ্কাৰ হতে কৰাব গ'লে তেতিয়া বেছি পৰিব। আপোনাৰ এখন ফাৰ্ম উলিয়াব যাওঁতে আপোনাৰ 1.5 লাখ টকাৰ ওপৰত আপোনাৰ কৰ্চ কৰি যাবগৈ, যদি বাঁহটো কিনা হয় আৰু হাজিৰাবিলাকো আপোনালোকে দিবলগীয়া হয় যদি, তেতিয়া বেছিকৈ আহি যাব কৰ্চটো। নিজে কৰিব হ'লে, বাঁহটো নিজৰ হ'লে তেতিয়া খৰচাটো কমি যাব, 1 লাখ টকাৰ ভিতৰত ফাৰ্মখন হৈ যাব। আৰু ইকুইপমেণ্ট চিকুইপমেণ্টবিলাক লৈ পেলাই মই ধৰি দিলোঁ আপোনাৰ চামথিং আপোনাৰ 1,80,000 টকাৰ ভিতৰত ক্লিয়াৰ হৈ যাব এনেকুৱা এখন ফাৰ্ম বনাব গ'লে। ইয়াত নিপুল ছিষ্টেম হ'ব আৰু ফিডাৰ হ'ব, আপোনাৰ জম্বো ফিডাৰ লগাব 8 কেজি আৰু টাৰ্বো ফিডাৰো থাকিব। আৰু নিপুল ছিষ্টেমটো কৰি ল'লে জিঅ'ডেছটো লিফ্টিং অট'মেটিক হৈ যাব, ফাৰ্মাৰজনৰ কষ্টটো কমি যায়, বাৰ্ডটোৱে ফ্ৰেছ পানী পাব আৰু লিটাৰটো ভাল হৈ থাকিব। আৰু নিপুল ছেটটোত তেখেতে যে কৰিছে যে প্ৰথম অৱস্থাতে, তেখেতৰ মানে এতিয়া যদি লৈ আনিলেহেঁতেন মেনুৱেল ডিংকা, সেই মেনুৱেল ডিংকা পিছলে তেখেতে চেল কৰিব নোৱাৰিলেহেঁতেন। মেনুৱেল ডিংকা আজিকালি ক'ব গ'লে বহুত ফাৰ্মাৰে নচলোৱাই আছে, এইটো জিঅ'ডেছটো লিফ্টিং নিপুলহে চলায়। আপোনাৰ ফাৰ্মাৰজনৰ কষ্টটো কমি যায়, বাৰ্ডটোৱে ফ্ৰেছ পানী পায় আৰু আপোনাৰ মানে মুৰ্গীটো আপোনাৰ চাফ চিকুণ হৈ থাকে, বেমাৰ আজাৰ কম হয়, লিটাৰটো শুকান হৈ থাকে, এমুনিয়া গেছ নহয় ফাৰ্মখনত। আৰু নিপুল ডিংকাৰ পাইপলাইনটো হেং হৈ থাকে, তাৰ তলতো মুৰ্গী থাকে, স্পেচ পায়। আৰু জিঅ' ডেজৰ পৰা ফাৰ্মাৰজনৰ বহুত আপোনাৰ ইজি হৈ যায় নিপুল ডিংকাৰ ছিষ্টেম কৰিলত, আপোনাৰ ফ্ৰেছ পানীটো পায়। আৰু পানীটো পটককৈ চেঞ্জ কৰিম বুলি ভাবিলেও চেঞ্জ কৰিব পাৰে গৰমকালি,
বা ঠান্ডা কালি পটককে গরম পানি খাওয়া বুলিলে ভাবিলে আপনার নিপলিঙ্গা সিস্টেম পটককে গরম পানি আপনার দিয়ে পেলায় পাইপলাইন ফ্লাশ মারি পেলায় পানিট যদি গরম পানি ভরাই দেয় লগালগ আপনার গরম পানিটা দিব পারি। আর মেডিসিন বিলাকো হট ব্যবহার হয়, ইয়াত পানিটো ওয়েস্টেজ করব না, সেখানে যা মেডিসিন লাগা মেডিসিন বিলাক হট ব্যবহার হয়। আর গোটে মুরগিবিলাকে একদম পানিটো আপনার সম পরিমাণে পায় আর 24 ঘণ্টা পানি পায় নিপলিঙ্গা সিস্টেমত, নন স্টপ পানি থাকে। আপনার মিনারেল ড্রিঙ্কার হলে আপনার ডেইলি আপনার পানি দিতে ধুই ধুই আপনার 2 ঘণ্টাকে আপনি ধরকসুন প্রায় 40 ডেজত কিমান ঘণ্টা কব গেলে 2 ঘণ্টাকে ধরলে 40 ডেজত 80 ঘণ্টা মুরগিয়ে পানি খাবলে নেপায়। 80 ঘণ্টা যদি মুরগিয়ে পানি খাব নেপায় কিমান বডি ওয়েটত আপনার ডিফেক্ট আহি যাব। নিপুল ডিঙ্গা জিরো ডেজটো লিফটিং নন স্টপ পানি পায়, ইয়াত বডি ওয়েটটো আপনার বহুত ধুনিয়া আহে কব গেলে। আর সায়েন্সমতে করব লাগবে, সায়েন্সমতে করলে ইয়াত বডি ওয়েট আপনার রিজাল্ট ভাল আহিবই। আর মানে নিপুল ডিঙ্গা সে যা ফার্মত ইনস্টলেশন করেছো আজিলেকে কোবা কমপ্লেন অহা নাই, ভালদরে পানি খাইছে, ভাল রিজাল্ট করেছে আর তখনকার কষ্টও কমি গেছে। আর এটাও নিপুল ডিঙ্গার সেট মূর ওর 4টা অর্ডার লাগিয়ে আছে, 4খর এটা ইনস্টলেশনের কাম করব আর এখন হল ফ্লট ডিঙ্গার। আর ওসরতে পাহাড়ও আছে, পাহাড়ট জুম করে পেলে অল্প আপনার দেখাই দিছো, বহুত ডর পাথর আছে পাহাড়টার উপর, আপনাদের দেখা পাইছে পাথর আছে আপনাদের দেখা পাইছে এইবিল। এই পাহাড়টার নামটো হল আপনার নাক কাটি পাহাড়। কিন্তু এটা কথা এটা আপনাদের কই দিছো, লুজ ড্রপিং হলে যেটা আপনাদের ভিটামিন খুয়ায় মুরগিটুক, লুজ ডোপিং হয় ভিটামিন খুয়ালে ডোপিংটো অল্প পাতলা করে, ডোপিংটো পাতলা করলে তেতিয়া দানাটোর পর যেটা নিউট্রিশন আপনার এন্টিবডিটো লব লাগে মুরগিটোয় লব নোৱাৰে, ডোপিংত গুছি যায় গোটে নিউট্রিশন নোপা, তেতিয়া আপনার কি হয় বডি ওয়েটটো যিমান পাব লাগে ফিটটো যিমান ইনটেক করে সেই অনুপাতে বডি ওয়েটটো পোৱা না যায়, এফসিআরটো খেলি মেলি আহে। আপনার এটা মই মেডিসিন দিয়ে দিছো আজি স্কিনত, আপনাদের দেখা পাইছে নোফ্লক্স আপনাদের ইউজ করব, পানির লগত 2টা ট্যাবলেট দিব, 2টা ট্যাবলেট দিলত আপনার পানির লগত গলাই পেলায় দিব, তেতিয়া কি হব লুজ ডোপিং প্রবলেমটো আপনার যদি হয়ে আছে প্রবলেমটো সলভ হয়ে যাব। হিউম্যান বডিত ইউজ হওয়া আপনার মেডিসিন দিছো, বহুত মেডিসিন আছে আপনার হিউম্যান বডিত ইউজ হওয়া মেডিসিনও ব্রয়লার মুরগি আপনার দেহত কাম করে, কোনো সাইড এফেক্ট নকরে, আপনাদের মেডিসিনটি ইউজ করব পারে। মেডিসিনটো আপনাদের ইউজ করলে আপনার ভিটামিনটো খুয়াই থাকবে পাব, কোনো লুজ ডোপিংয়ের প্রবলেম নাহে। যদি আপনাদের ভিটামিন খুয়াতে অল্পকে লুজ ডোপিং আছে তো আপনাদের নোফ্লক্সটো আপনাদের 2টা গলাই লে পেলায় পানিত গলাই লে পেলায় দিয়ে দিব ভিটামিনের লগতে, তা ডোপিংটো টান হয়ে থাকবে। ডোপিংটো টান হয়ে থাকলে দানাটোর পর যেটা নিউট্রিশনটো মানে আপনার লব লাগে গোটে নিউট্রিশনটো সেটা এন্টিবডিয়ে লব পাৰিব, তেতিয়া মুরগিটো এফসিআর প্রবলেম নাহে, বডি গ্রোথটো ভাল আহিব। আপনাদের এই মেডিসিনটো আপনাদের দিল একবার শেষত, আর নতুনকে যদি মোৰ চ্যানেলটোলে আহিছে চ্যানেলটো সাবস্ক্রাইব করে লব, আগলে আর নতুন নতুন ভিডিও পাই থাকিব। নেক্সট মই আকো ফ্লট ডিঙ্গা ইনস্টলেশন করমগে, সামগ্রী ফ্লট ডিঙ্গা লগাম 130 ফুট এখন দীঘল ফার্মত, তারপর বেটিয়নিত 2খন লগাম আপনার, সে দুখন নিপুল সেট হব, তারপর নাহরকটিয়াত লগাম, নাহরকটিয়াত লগা পিছত আপনার অরুণাচল যামগে, আপনাদের অরুণাচলের পরিবেশও দেখা পাব মোর চ্যানেলটোত আগলে। আর শালমারাত কব গেলে এটা কিমান ফার্ম আছে তোমার আন্তাস আছে না পোল্ট্রি ফার্ম? ভালেখিনি ফার্ম আছে, ভালেখিনি ফার্ম আছে না, 50টার বেশি হবে, 50টা উপর ফার্ম আছে শালমারাত, 50টার উপরে হবে, 50টা উপর হবো শালমারাত ফার্ম, বন্ধুজনে কইছে আপনাদের গম পাইছে। কিন্তু তোমার ফার্মখনতে এটা নিপুল ডিঙ্গা সিস্টেম ফার্স্ট হবো নহয় জানো? ফার্স্ট এটা হবো, হয় বন্ধুজন ফার্মতে ফার্স্ট হবো নিপুল ডিঙ্গা সিস্টেম। আপনাদের নেক্সট ভিডিওত দেখব সম্পূর্ণরূপে গোটে সেটটো যে ইনস্টলেশন ক্লিয়ার করি, তেতিয়াও একটা ব্লগ দিম। পানি চাংখন কেনেকে বনাইছে সেটা আপনার কই দিছো, পানি চাংখনক সূতা দিছে 6টা ঢালাই সূতা, আর ঢালাই সূতাটো পুতন আছে 8.5 ফুট, তারপর আকো 7.5 ফুট হাইট আছে, হাইটটো বেশিকে হলে নিপুল ডিঙ্গা পাইপলাইনটো ভালদরে ফ্লাশ হব। আর বহলটো কিমান বনাইছে সেটা আপনার কই দিছো, কিমান দিছা বহলটো কই দিয়া? 5 ফুট আছে বহলটো, 5 ফুট আছে এই সূতা পা এই সূতালে, আর দীঘলটো কিমান দিছা? দীঘলটো 10 ফুট আছে চাংখন, আপনাদের গম পাইছে সম্পূর্ণরূপে এখন পার্মানেন্ট চাং বনাইছে, আর কাঠর বনাইছে আপনাদের দেখা পাইছে 3-4 বাটাম দিছে, আপনাদের দেখা পাইছে 3-4 বাটামের উপর টক্টা মারিবা নহয় জানো? টক্টাটো কিমান ইঞ্চি দাঁত দিবা? টক্টাটো 1 ইঞ্চি দাঁত টক্টা দিবা, টক্টা মারি দিব উপর সম্পূর্ণরূপে চাংখন যেটা বনাই ক্লিয়ার হব নেক্সট ভিডিওটে আপনাদের পাব। এটা বরপেটা টাউনের পর অল্প ফুবলে যাব ওলাইছো, আপনাদেরও দেখাম অল্প বরপেটা টাউনের পরিবেশ। বন্ধু মই লগত আপনাদেরকে দেখা পাইছে ডাবল হেলমেট লই লৈছো, হেলমেটটো এতিয়া লগাই লওঁ আৰু, এতিয়া ফ্রন্ট সাইডে আপোনালোকক ফ্রন্ট সাইডৰ ভিউ দেখাই আছো। কন্টিনিউ ফর 1 কিলোমিটার।
like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. I played it in a sense, a feel of discontent. I'm finally facing it all, fearless. বঙাইগাঁৱত ৰাতি এতিয়া 8:30 বাজিছে, আপোনালোকে দেখা পাইছে এই টেম্পু এখনতে গোটেই মালবিলাক লোডিং কৰিছোঁ। চিলটেক্স দুটা লৈছোঁ, 300 লিটাৰ এটা, 200 লিটাৰ এটা, টোটেল 500 লিটাৰ। গাড়ীত গোটেই মাল লোডিং হৈ আছে, আপোনালোকে দেখা পাইছে চিলটেক্সৰ বস্তু লোডিং হৈ আছে আৰু বাকী বস্তু লোডিং হৈ আছে। এইবিলাক চিলটেক্সৰ মেটেৰিয়েলছ হয়, আপোনালোকে দেখা পাইছে নিপুল ছেটৰ মেটেৰিয়েলছবিলাক এইফালে আছে। তবে এক্সট্ৰা এক্সট্ৰাকৈ লোডিং হৈ আছে, ঘৰত গৈ পেলাই নমামগৈ আৰু। ঘৰ পাওঁতে আৰু 1 ঘণ্টা টাইম লাগি যাব ধৰি লওক। এইফালে নোসোমাব নে 200 লিটাৰটো? দুশ লিটাৰ টেংকিটো সোমোৱাবলৈ অলপ অসুবিধা আছে, কিবা এটা প্ৰকাৰে মেনেজ কৰি পেলাই নিব লাগিব 200 লিটাৰটো। ভিতৰত সোমাবৰ কাৰণে অলপ এটা অসুবিধা এটা হৈছে। টেংকিটো বেলেগ এটা টেকনিকত বান্ধি দিলোঁ, আপোনালোকক দেখাই দিছোঁ, দেখা পাইছে টেংকিটো কেনেকুৱা টেকনিকত বান্ধি দিছোঁ। এতিয়া গুচি যাব, পুৰা ছাপৰ্ট দি দিছোঁ, তিনিডাল ৰছী মাজতো আছে, আপোনাৰ ছাইডৰ দূৰত আছে, প্ৰব্লেম নাই, গৈ থাকিব। ইয়াত আছে জি আই পাইপ, এইটো ছাপৰ্টৰ কাৰণে লাগিব। আৰু ইয়াতে কাম কৰি আছে আমাৰ দাদা আবিদুৰ ৰহমান ডাঙৰীয়া, তো কামটো চলাই আছে। এইটো কামটো মানে ফাইলে দি একদম প্ৰপাৰলি কৰিব লাগে, প্ৰেছাৰ কণ্ট্ৰলাৰ যাতে কোনোবা ফালে লিক চিক নহয়। কাম চলি আছে, কামটো অলপ সোনকালে উলিয়াব লাগে, যিহেতু 5 ঘণ্টামান এতিয়াও ফাৰ্মত ইনষ্টলেশ্যন কৰিবলৈ আছে, ঘৰত ইংগাৰ আৰু নতুন ইংগাৰ, সেইকাৰণে কামটো ৰাতিয়ে দিনে কৰিছে, অলপ মানে ফাষ্ট কৰিবলগীয়া আছে। ৰিকুৱাৰমেণ্টবিলাক বেছিকৈ আহিব লাগিছে আগতকৈ, কামৰ পইচাটো অলপ বাঢ়ি গৈছে, ক'ব গ'লে কাম লগাই আছে, আপোনালোকে দেখা পাইছে।